আহি পাই গলোহি তলৰ মন্দিৰ ভাগ আৰু ইয়াতে চাকি তাকি লৈ ললো গোটেইকেইজনে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আৰু আজি ৰাতিপুৱাই আহি পালোহি মই মন্দিৰ এয়া চাওক ফাইনেলি আহি পাই গলোহি বুঢ়া গোঁসাই থানৰ সেই ৰাস্তাটো আৰু আমাৰ বান্ধৱীকেইজনী এয়া দেখিছেনে প্ৰথম উঠি আহোঁ যে ফোপনি উঠিলেই আজি আৰু ইমান ব্ৰহ্মপোৱাতে আহিছোঁ এতিয়া বাজিছে চাৰে ছটা তথাপিও মানে মানুহৰ লানি নিচিগা গম পাইছে কিন্তু দেখাব পৰা নাই দেখাম বহুত ভাগৰ লাগিছে যে আধা পাৰি লওঁগৈ তাৰপিছত দেখাম দেই এতিয়া ৰাখিছোঁ আকৌ পুনৰ লগ পাম এতিয়া গৈ থাকোঁ প্ৰথম মন্দিৰভাগত সোমাওঁতে এইটো কাছ চাওকচোন শিলেৰে কি সুন্দৰকৈ বনাই থৈছে লাগি চান্দাল ক'ত থ'লা নথলোৱে নহয় আহি গ'লোঁ মন্দিৰৰ ভিতৰৰ পৰা বাহিৰলৈ আৰু এতিয়া যাম ওপৰত সেই তাত যাওঁতেহে বহুত কষ্ট হয় আৰু তথাপিও মানুহ বুলি খুব ৰাতিপুৱাতে গ'লেইহি এতিয়া গৈ থাকোঁ ওপৰলৈ বলক এতিয়া এয়া ওপৰলৈ বুলি যাত্ৰা আৰু মোৰ লগৰকেইজনীয়ে মোক পিছতে থৈ পেলাই তেহেঁত গৈ আছে আৰু ইফালে সিফালে এয়া দোকান খুলি আছে আৰু ইফালে খুৰমা চব আছে চব এই জেলেপী জেলেপীয়ে বোলে মোক খা খা এয়া দোকানৰ কাৰণে ৰেডি হৈছেহি চাব আৰু পুতলা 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 আহি থাকোতেই গছজোপা চকুত পৰিলে চাওকচোন কিমান ডাঙৰ গছ দেখিছেনে একদম পুৰা ইটো পাৰৰ পৰা সিটো পাৰলৈকে লাগি আছে মানে ৰাস্তাটো মাজেদিয়ে আছে ইটো আৰু ইমান ধুনীয়া ৰাস্তা ঘাট কিন্তু কি জানানে বছৰত কিয় বা এবাৰ ইয়াত পূজা হয় সেইটোহে মানে আচৰিত আহি থাকোঁতেই দেখিছেনে এইখিনি দেখি মানে ৰৈ গ'লোঁ কি সুন্দৰ গছ চাওকচোন এনেকুৱা আজিকালি দেখিবলৈ নাইকিয়া হৈছে কিন্তু ইয়াত দেখিলোঁ এইয়া লগৰ কেইজনীয়ে থৈ গৈছেগৈ মই পানী খাই খাই আহি আছোঁ অকণ অকণকৈ আহি থাকোঁতেই য'ত যি পাইছোঁ দেখাই গৈছে এইটো এটা বহুত ডাঙৰ ডাঙৰ শিল আৰু এই শিলটো টংকণ কৰিছে শিৱ চক মানুহবিলাক এনেকে বহি আছে মন্দিৰভাগ এনেকুৱা জেগাত আছে বহুত ধৰক ওপৰলৈ উঠি আহি আছো আহি আছো আকৌ তাতে হ'ল সমান জেগা আকৌ ওপৰলৈও আকৌ সমান জেগা জোতা জোতা ইয়াত দেখিছেনে খুলি লৈ একদম পলিথিনত বান্ধি লৈছোঁ এয়া চাওকচোন এইখিনি সমান নহয় তাৰপিছত আকৌ ওপৰলৈ যাবগৈ লাগিব আৰু তললৈ এই এনেকৈ উঠি আছে দেখিছেনে এইবিলাক মানুহ আৰু মোৰ পিছে পিছে আহি আছে এই পোৱালিকেইটা এইবিলাক সৰু সৰু ল'ৰা ছোৱালী নহয় তেহেঁতে উঠিবলৈ মানে অসুবিধা নহয় পূৰা উঠিব পাৰে তেহেঁতে হাঁহি হাঁহি উঠি উঠি আছে বহি গৈছোঁ দেই ভাগৰতে অলপ নহ'লে নহয় ওপৰৰ পৰা মানে মানুহ আহিছে আগতেও আহিছোঁ আহিলেও মানে সুধিছোঁ আৰু যে আৰু কিমান আছে কৈছে বোলে আৰু তিনিগুণ আছে সেইটো কাৰণে মানে কি কৰিছোঁ বহি লৈছোঁ হয় নেকি আৰু তিনিটা তেওঁলোক আহিলেগৈ তাৰপিছতে কৈছে বোলে আৰু তিনিটা পাইছে ভাগৰ মাৰিছোঁ ভাগৰ মাৰিছোঁ এতিয়াও এইকেইটা ল'ৰা তাত গৈ আকৌ বহিছেগৈছে এইয়া অহা আহি আছে যোৱা গৈ আছে চাওক আৰু আমি পাইছোহি দেই দেখাওঁ বস্তু এটা চাবচোন এইটো টাৱাৰটো দেখিছে এইটো সেইখিনি পাবগৈ লাগিব হাতত এয়া জোতা আৰু এয়া কোন এনেকৈ

এইবাৰ মই আগবাঢ়িলোঁ চাওক আৰু ইহঁত এনেকৈ বহি আছে আকৌ তেহেঁতে মোক পিছ পেলাই থৈ যাব এই আৰু আগ পিচ কৰি কৰি আহি আছোঁ শহাপহু নিচিনা এইয়া আমাতকৈ পিছত অহা মানুহ উঠি আছে ওপৰলৈ আমাৰ শহাপহুকেইটা আহি আছে এইয়া চাওক দেই মোক পিছ পেলাবহি এতিয়া শহাপহুকেইটাই পাহাৰ হ'লেও ইমান ধুনীয়া জেগা গাড়ী আহিবলৈ দিব পাৰে ন কিন্তু গাড়ী আহিবলৈ নিদিয়ে কমিটিয়ে কৈছে কি বোলে মানুহে মানে ভৰি দিবলৈ ঠাই নাইকিয়া হ'ব কমিটি লৈ ৰাইজনে সোধোঁতে তেনেকৈ ক'লে মই কৈছোঁ মানুহ আহিলে ভালহে ন পপুলাৰ হ'ব কিন্তু কৈছে নহয় এতিয়া বোলে শান্তি হৈ আছে গাড়ী আহিলে বোলে অশান্তি হ'ব এই বছৰটোৰ মূৰত আজিৰ দিনটোত হয় গতিকে মই ক'লোঁ যে বছৰৰ মূৰত এদিন গাড়ী আহিলে কি হ'ব নহয় জানো আহি আহি পাই গ'লোহি একদম শেষৰ এখন থান মানে তলতে ডাঙৰ থান আছে মন্দিৰভাগ আৰু ওপৰত ইমান নাই কিন্তু বহুত দিনৰ মূৰত আহিছোঁ নহয় কি আছে ভিতৰত গ'লেহে গম পাম আৰু ইফালে পানী দি আছে আহি পাই গ'লোহি টাৱাৰ ফুটাটো দেখিছে কিমান ওপৰ মুখাত ধুই ল'লোঁ পানী দি আছিলে যিহেতু ভাল লাগিছে এতিয়া আহক আহক ইয়াত আহি পোৱাৰ পিছত কাৰেণ্ট চাৰেণ্ট নাথাকে ন সিহঁত কিমান ডাঙৰ ডাঙৰ চোলাৰ আছে দেখিছোঁ ইফালে জংঘলেও আৱৰি আছোঁ তাত আৰু এইখন যিহেতু ওচৰতে আছে সেইকাৰণে এইখন দেখাইছোঁ এইয়া ফাইনেলি আহি পাই গ'লোহি ওপৰভাগ ওপৰত উঠি আহি পোৱাৰ পিছত চাওক গুৱাহাটীখন গোটেইখন দেখি জুম কৰি দেখাইছোঁ আৰু এইফালে হ'লে এইয়া দেখিছে যে এইখন হ'ল ব্ৰহ্মপুত্ৰ আমি কিমান ওপৰত থাকিব লাগিব চাওক আমি পূজা পাতল তলতেই কৰি আহিছোঁ আৰু এতিয়া ওপৰত এনেই সেৱা এটা কৰিম আৰু তেনেকৈয়ে বিদায় ল'ম ইয়াৰ পৰা চাকি বাটি জ্বলাই সেৱা সৎকাৰ কৰি থাকোঁতে এটা বস্তু চকুত পৰিলে চাওকচোন এইকেইটা কেনেকৈ আছে বহুত সোমাই আছে দেখিছে ইমান ভাল লাগিছে সিমান শান্ত শিষ্য হৈ আছে এইকেইটা চাকি বন্তি দি আকৌ বহি গ'লোঁ অলপ ৰেষ্ট লওঁ বুলি সেইকাৰণে এইখিনি জেগাত বহি বহুত ভাল লাগে চাবচোন দেই এই পৰিৱেশটো এজন এজনকে মানুহ আহি আছে মানে ৰাতিপুৱাতে মানুহখিনি আহি গুচি গ'ল যে আৰু আমাৰ এতিয়া এইখিনি পাওঁতে নাজিলে দহটা তেতিয়াহ'লে হিচাপত কিমান খোজ কাঢ়িছোঁ কিমান শান্ত পৰিৱেশ এটা চাওক চব পাহাৰখন বগাই বগাই আহি আহি পেলাই মানে ইয়াতে জিৰণি লৈছেহি আহি আছে মানুহ এইয়া মানুহ আহি আছে আৰু আমি ওলাইছোঁ চাওক এই চাওকচোন মানুহ আহিবলৈ লৈছেহে এতিয়া আমি উভতিছোঁ তেওঁলোক আহিছে এইবিলাক ইমান পাহাৰ যদিনো আহিছেহে লানি লাগিছে দেই ৰাতিপুৱাবিলাক যাওঁতে দোকানবিলাক বন্ধ আছিল আহিছিলহে মানে সেইটো সময়তহে আৰু এতিয়া খুলিছে চাওক আছো আমি যিহেতু সোনকালেই ঘূৰি আহিছোঁ আৰু কষ্ট হয় বুলিয়ে মানে ৰ'দটো নোলোৱা আগত আমি আহিছিলোঁ পাহাৰটো উঠিলেতো কষ্ট হ'ব ন কিন্তু এতিয়া এইখিনি মানুহৰ কষ্ট হৈছে আৰু আমি নামি আহি আছোঁ কমিটীয়ে পইচা বিচাৰিছে দোকানীবিলাকৰ পৰা এইবিলাক হ'ল দাদাগিৰি আৰু এইটো পাৰে এয়া জেম্পী দোকান এয়া হ'ল চাহৰ দোকান লগৰ কেইজনীয়ে মোক এৰি থৈ ক'ত গ'ল জানো তাহাঁতে আচলতে বস্তু চাই ফুৰিছে আৰু মই আগত গুচি আহিছোঁ যিহে ভৰি বিষ হৈছে নোহোৱাকৈও থাকিব নোৱাৰি তলত আহি ৰখি গৈছোঁ আৰু জেকি বুলি ক'লেতো আপোনালোকে গম পায় মই মিঠা খাই বহুত ভাল পাওঁ চুগাৰ থাকে নেকি ইহঁত মিঠাটো মোৰ প্ৰিয় সেইখিনিতে কিনি লওঁ আৰু চাহ একাপ খাই লওঁ এবাৰ আমি আহি পালোহি ভোক দিয়া ঠাই আৰু ইয়াতে ভোগ খাই পেলাই বহি আছোঁ চাওক আমাৰ কেইজনীক দেই বকচ হৈ বহি আছোঁ আৰু এইফালে বহিছোঁ আছে ইয়াক কমিটিৰ মানুহবোৰ অথনি যাওঁতে আমি মন্দিৰত মানুহেই নাছিলে আৰু এতিয়া চাম যিমান মানুহ ইফালে নাম চলি আছে দেই মই আঁতৰৰ পৰা কৈছোঁ যিহেতু মন্দিৰৰ দুৱাৰমুখত মানুহ এইবিলাক ৰাস্তাত তেনেকৈ চাওক চাওকচোন ইমান ৰ'দ এইটো এতিয়া বাজিলে সময় বাৰটা এইটো ফিনিচিং দেই ফিনিচিং কুটা আমি আহি আহি তল পালোহি মানে যিমান দূৰলৈকে চাব আপোনালোকে সিমান দূৰলৈকে মানুহ দেখিব আৰু আৰু যিসকল মানুহ এতিয়া দেৰিকৈ আহিছে তেওঁলোকে মানে এতিয়া যেতিয়া ভোগ দিব তিনিটা চাৰিটা বাজি যায় সেই ভোগ খাবলৈ আহে আৰু ওপৰলৈ নাযায়গৈ ওপৰলৈ যাবলৈ বহুত সময় দিয়াৰ লগে লগে আৰু আমি কি খালোঁ জানেনে আমি কিন্তু ভোক খালোঁ আৰু এতিয়া বলি দিব সেই বলি দিয়া গোটেই পাৰ হওক ছাগলী হওক চব থাকে কাৰ কৰি পেলাই তেনেকৈ বনায় আৰু আমি বাৰু আজিলৈকে সেইটো খোৱা নাই মানে ইমান সময়লৈ ৰৈ থাকিবলৈ আৰু হেৰি নহয় ধৈৰ্য নাথাকে মানে ৰাতিপুৱাই আহিছোঁ যিহেতু গতিকে এইখিনিতে ভিডিঅ'টো শেষ কৰিব লাগিব চাওকচোন আকৌ মানুহখিনি চায়েই মানে ভাল লাগিছে সেইকাৰণে বহি লৈছোঁ দেখিছেনে লানে যিমান দূৰলৈকে দেখে সিমান দূৰলৈকে মানুহখিনি চাওঁ ইমান ৰোধ কিন্তু এই মন্দিৰভাগত মানে বছৰত একবাৰেই হয় মোক পূজা আৰু কোনো গাড়ী চাৰি আহিবলৈ নিদিয়ে ইমান দূৰলৈকে আছে মানুহ চাওক বহুত দূৰলৈকে আছে ফালে মই ভিডিঅ' বনাই থাকোঁতে লগৰ কেইজনী গুচি গৈছে গুচি যোৱা নহয় মানে গাড়ী আহি আছে আমাৰ গাড়ীবিলাক গুচি আৰু মই সেইখিনিতে ৰখি গ'লোঁ গতিকে আপোনালোকৰ পৰা এইখিনিতে মই ল'ব লাগিব বিদায় আৰু গেটৰ ওচৰতে মই ভিডিঅ'টো সামৰণি মাৰিমগৈ গেট পালোহি আহি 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 পালোঁহি ফটো দোকান আৰু ফটো দোকান দেখিখন ফটো বৰ মৰম লাগিছে ল'ৰাটো তাৰে এখন লওঁ বুলি ভাবিলোঁ দিয়কচোন মোক দি লওঁ এই মাত্ৰ আহি পাই গ'লোঁহি ঘৰ আৰু ঘৰ পাই গেটখন খুলিছোঁ দৰ্জা খোলাই নাই মানে ভিডিঅ'টো সামৰি লওঁ আৰু এইখন এখন ফটো লৈ আহিছোঁ টিকলো ছোৱালী দুজনী থকা ফটো আপোনালোকক দেখাইছিলে গতি এইখিন আছিলে ভিডিওটি আৰু আজিলে মানে ভিডিওটি ইমানতে সামরণি মারু আৰু বহুত আসল ভাগর লাগিছে জানে আৰু ইমানেই রোদ দিছে কি কব গটিকে ৰাতিপুৱাতে গলু কারণে মানে অলপ বাঁচিছ নহলে আর একদম লাগিলে হয় মানুব এটা রোদ যি গৈছে কষ্টতে সঙ্গে মরবই যায় মানুহ হৈছে হয়েছে গতি পৰা লো বিদায় সকলোকে ভগৱানে ভালে কুশলে রাখক তাকে কামনা করছো আৰু মোৰ ভিডিওটি ইমানতে সামরণি মারিছো বাই বাই